আজি গুৰুজনাৰ তিৰুভাৱ তিথি। সত্ৰ নামঘৰৰ লগতে শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰত যথেষ্ট সংখ্যক ভক্তৰ আগমন হৈছে। সেই উপলক্ষে মই সামগ্ৰিক দৃশ্য নিযোজন অসম ৰাজ্যৰ দৰ্শকসকলক দেখাম, যথেষ্ট ভক্তসকল আগমন হৈছে শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰত। আঠখেলীয়া সমিতিৰ বিষয়ববীয়াসকল আছে, তেওঁলোকে কেনেদৰে ভক্তসকলক শুশ্ৰূষা কৰিছে সেই সম্পৰ্কে জানিম। আজি যথেষ্ট সংখ্যক ভক্ত আহিছে শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰলৈ, হয় কি ক'ব এই মুহূৰ্তত? আজি আমাৰ মাধৱদেৱৰ যি তিথি, আজি আমাৰ তিথি আয়োজন হৈছে আৰু প্ৰায় ৰাতিপুৱা 4 বজাৰ পৰা অগণন ভক্তসকলে নামঘৰত আহি ভিৰ কৰিছেহি। প্ৰত্যেকে আজি তিথি দিনাখন আজি ভগৱানৰ ওচৰত আহি তেখেতলোকে শৰাই নৈবেদ্য অৰ্চন কৰি আজি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে সকলোৱে মংগলৰ কাৰণে। আমিও নামঘৰ সমিতিৰ তৰফৰ ফালৰ পৰা আমি যিসকল সেৱকী আহিছে সকলোকে আমি মংগলৰ প্ৰাৰ্থনা জনাইছোঁ যে ভগৱানে সকলোকে আশীষ কৰক। আজি পুৱাৰ পৰা আমি ৰাতি 10 বজালৈকে আমাৰ নামঘৰ খোলা থাকিব আৰু ৰাতি 10 বজালৈকে আমাৰ তিথি যিটো আয়োজন চলি থাকিব, বিভিন্ন নাম প্ৰসংগ ভাগৱত নাম প্ৰসংগ চলিব। আৰু আপোনালোকে বিশেষ সুবিধা কৰিছে ভক্তসকলৰ বাবে? হয়, আমি আমাৰ পুৱা 4 বজাৰ পৰা নামঘৰ খোলা হয়। আমি প্ৰথম প্ৰসংগ 4 বজাত হয় আৰু 11 বজাত দুপৰ প্ৰসংগ হ'ব, 2:30 বজাত তৃতীয় প্ৰসংগ আৰু 4th প্ৰসংগ 6 বজাত হ'ব। আৰু লগতে আমাৰ ভাগৱত পাঠ চলি থাকিব, সেৱকীসকল আহি থাকিব, আমি ৰাতি 10 বজালৈকে আমাৰ মানে নামঘৰ চলি থাকিব। আৰু বিশেষ সুবিধা আমি বিভিন্ন আঁতৰৰ পৰা অহা মানে যাত্ৰীসকলৰ কাৰণে আমাৰ গাড়ী গুৰা থ'বৰ কাৰণে, যান বাহন থ'বৰ কাৰণে বাছ স্থান মানে গাড়ী স্থান আমি সকলো ব্যৱস্থা কৰি ৰখা হৈছে। আৰু আঁতৰ সেৱকীসকল আহিলে আমি থকা খোৱাও আমি সকলো ব্যৱস্থা কৰি দিয়া হৈছে, যাতে বিভিন্ন দূৰ দূৰণিৰ পৰা অহা হয় সেৱকীসকল কোনো কাৰণত যাতে আমাৰ নামঘৰত আহি যাতে অসুবিধা নপৰে তাৰ কাৰণে আমি সম্পূৰ্ণ প্ৰস্তুত কৰি ৰখা হৈছে, যাতে আমাৰ প্ৰায় 100ৰো অধিক ভক্তসকল ভকত বৈষ্ণৱ লগতে স্বেচ্ছাসেৱক আমি নিয়োগ কৰা হৈছে, যাতে প্ৰতিটো ক্ষেত্ৰতে যাতে সেৱকীসকলক আমি শুশ্ৰূষাৰ ক্ষেত্ৰত মানে আমি সহায় কৰিব পাৰি আৰু সকলোৱে যাতে শুশ্ৰূষাটো পায়, প্ৰত্যেকে যাতে যিখিনি তেখেতলোকে আহিলে যিখিনি সা সুবিধা পাব লাগে আমি তাৰ কাৰণে সকলো যাৱতীয় ব্যৱস্থা কৰা হৈছে। বিভিন্ন ঠাইৰ পৰা ভক্তসকল আগমন হৈছে, মই নিজে দৰ্শকসকলক দেখুৱাম। এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা পুৱা ভাগৰ পৰা শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰলৈ ভক্তসকল আহিছে। তেওঁলোকৰ পৰা মন্তব্য ল'ম পোনে পোনে, মই দুআষাৰমান সুধিম। বাইদেউ আপুনি ক'ৰ পৰা আহিছে? আমি 11 জন আহিছিলো, হয় যথেষ্ট সংখ্যক ভক্ত আহিছে, অসমৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে আহিছে আৰু পুৱা 6 বজাতে আহি উপস্থিত হৈছে বুলি আমাক জানিব দিছে। আৰু বিভিন্ন ঠাইৰ পৰা যিসকল ভক্ত আহিছে তেওঁলোকক থকা খোৱাৰ লগতে সুন্দৰ ব্যৱস্থা কৰিছে এই কৰ্ণধাৰ সমিতিয়ে, পৰিচালনা সমিতিয়ে, আৰু তেওঁলোকৰ পৰা সকলোবিলাক জানিম। আৰু ইয়াত যিসকল ভক্ত আহে তেওঁলোক যাতে কোনো অসুবিধাৰ সন্মুখীন নহয় তেওঁলোকৰ এটা শুশ্ৰূষা সুব্যৱস্থা কৰিছে সমিতিয়ে। সকলো কথাবিলাক মই তন্নতন্নকে এই সমিতিৰ বিষয়ববীয়াৰ পৰা সুধিম। আৰু দুআষাৰমান যি আছে এই সমিতিৰ বিষয়ববীয়াসকল তেওঁলোকৰ পৰা অকণমান দুআষাৰ মই জানিম, পোনে পোনে যাম তেওঁলোকৰ ওচৰলৈ। অতি হয় হয়, আজি গুৰুজনাৰ তিৰুভাৱ তিথি উপলক্ষে অসমবাসীক কি ক'ব আপুনি? অসমবাসী কি হয়, সকলোৱে সুস্বাস্থ্য সুদীৰ্ঘায়ু কামনা কৰিছোঁ। সকলোৱে যাতে এই তিথি শুদ্ধভাৱে শুদ্ধচিত পাতে, গুৰুজনাৰ আমি এৰিব নোৱাৰোঁ। গুৰুজনা আমাৰ পৰম গুৰু, তেখেতৰ আজিহেন দিৱসত তেখেতসকলক আমি আন্তৰিক শুভেচ্ছা যাচিছোঁ। তেখেতৰ যাতে আজিৰ দিনটো আগন্তুক দিনবিলাকতো এনেদৰে শুদ্ধভাৱে শুদ্ধচিতে সমূহ ভক্তপ্ৰাণ বৈষ্ণৱে মানি চলে। যথেষ্ট পুৱা ভাগৰ পৰা ভক্তসকল আহিছে, আজি যথেষ্ট ভকত আহিছে, ভকতে সেৱা জনাইছে, আমাৰ ওচৰতো সেৱকসকলে সেৱা জনাইছে, আমি নথৈ আনন্দিত হৈছোঁ। এই অনুষ্ঠানভাগ আৰু আগবাঢ়ি যাওক, আগন্তুক দিনবিলাকত সকলোৰে মৰম প্ৰীতিয়ে এই অনুষ্ঠানভাগ আঁকোৱালি লওক আৰু আমিও আশীৰ্বাদ কৰিছোঁ সেৱক সমষ্ট পুনশ্চ আগৰ দৰে এই অনুষ্ঠানলৈ আহক, সকলোৱে মিলা প্ৰীতিয়ে আমি একেলগে প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন কৰোঁ। সকলোৰে মংগল কামনা কৰিছে তেওঁ। হয়,